কবি নৱকান্ত বৰুৱাদেৱলৈ শ্ৰদ্ধা যাচি মই পাঠ কৰিম পলস। পলাশৰ জুই নুমাল এতিয়া শাল আৰু চতিয়ন বনত, মানৰ দিনৰ অতীত বহাগৰ ধুমুহাৰ কিমান সপোন সৰি গ'ল, তাৰ কোনে ৰাখে খতিয়ান। কলং কপিলি দিজুৰ পাৰত ককা দেউতাৰ হাৰ, বুঢ়ী আইতাৰ কলিজাৰে গজে বন্ন সৰুৰ ফুল। ডাৱৰে কি ক'লে, দিয়া আৰু দিয়া, নিঃশেষকৈ দিয়া। আলিৰ কাণত গছপুলি ৰোৱা, এটা হাইস্কুল খোলা। পথিক প্ৰিয় যে সদায়ে বাটত, কাঢ়া দুটি হুমুনিয়া। উৰুষা পানীয়ে উটুৱাই নিয়ক মৰা মকৰাৰ খোলা, আমাৰ পলসে সাৰুৱা কৰক কলঙৰ দুয়োকুল। আমাৰ নাতিৰ নতুন নাঙলৰ শিৰলোত আমি সাৰ পাম, সিহঁতে পঢ়িব আমাৰ জীৱাশ্মত জাতিস্মৰৰ হাঁহি উঠা সাধু। সপোন অন্ধ যি গলিত আমি থাকোঁ, তাৰে নয়নজুলিত সিহঁতৰ ভৱিষ্যত।